गोलाघाटर हाथी खुआ उच्च माध्यमिक विद्यालय प्राक्तन छात्र छात्री समारोह आज बारेरहनिया कार्यसूची आयोजन समारोह दिनजोरा कार्यसूची आयोजन समारोह अंश लब विशिष्ट साहित्य डॉक्टर नगेन शइकिया सदिन प्रतिदिन गोष्ठी अध्यक्ष जयंत बरुवा हाथी खुआ उच्च माध्यमिक विद्यालय मूल तोरण उन्मोचन और सभी कार्यसूचर गई इतिम्य अनुष्ठानस्थल उपस्थित आम आपको देखाई एया किसु समय पूर्वर भिजुअल्स इतिम्य स्वाधीन प्रतिदिन गोष्ठी अध्यक्ष जयंत बरुवा गई उपस्थित अनुष्ठानस्थल हाथी खुआ उच्च माध्यमिक विद्यालय जी प्राक्तन छात्र छात्री समारोह आज आयोजन कर प्राक्तन छात्र छात्री समारोह केंबाट शितान कार्यसूची आए और तार भर आज कईटमान कार्यसूची अंशग्रहण कर विशिष्ट साहित्य डॉक्टर नगेन शइकिया और पुवार भगते मूल तोरण उन्मोचन जी कार्यसूची आए मूल तोरण उन्मोचन कार्यसूची अंश लबर इतिम्य हाथी खुआत गई उपस्थित स्वाधीन प्रतिदिन गोष्ठी अध्यक्ष जयंत बरुवा ए आपल देखे पाए तखेत गई उपस्थित और किसु समय पीछते तखेते मूल तोरण उन्मोचन कर जानवरा गई है आम हाथी खुआ उच्च माध्यमिक विद्यालय आपको पुनपत लो जो संयुक्त आमार सांबादिक मुस्ताक हुसैन आम पुने पुने मुस्ताक का मुस्ताक आज जी हाथी खुआ उच्च माध्यमिक विद्यालय एक कार्यसूची आयोजन स्वाधीन प्रतिदिन गोष्ठी अध्यक्ष जयंत बरुवा इतिम्य कार्यसूची अंशग्रहण करपस्थित डॉक्टर नगेन शइकिया उपस्थित अनुष्ठानस्थल मैं अपना जरिए सामग्रिक परवेश राजनीति इतिम्य आज देखिसे गायन बयान आदरणी इतने प्रतिकथा साहित्य नगेन शइकिया सर और ठीक समान स्वाधीन प्रतिदिन गोष्ठी अध्यक्ष उपलक्ष विशिष्ट लोक उपस्थित और हाथिया खुआ जी उच्च माध्यमिक विद्यालय आज इतने प्राक्तन छात्र समारोह अनुषित एदिनिया कार्यसूची केंबाटाओ इतने अनुष्ठान आए तार भर इतना मूल प्रथम अनुषान हल हाथिया खुआ उच्च माध्यमिक विद्यालय जी डॉक्टर नगेन शइकिया तोरण आज तोरण स्वाधीन प्रतिदिन गोष्ठी अध्यक्ष जयंत गोस्वामीदेवे आनुष्ठानिक उद्बोधन करसूची दिखे यह मुहूर्त अग्रसर और गायन बयान तथा स्थानीय लोकर उपस्थित आदरी आनी आदरी आम देखाई यह मुहूर्त स्वनमधन्य साहित्य डॉक्टर नगेन शइकिया सर ठीक समानभवे अध्यक्ष जयंत बरुवा प्रमुख कर आसूर उपभापति आम अभिवर्तन गोस्वी के धरी किसी विशिष्ट केंबाग विशिष्ट लोक आते आम पुनपटक दृश्य देखाई और पुवेश केंबाटा कार्यसूची आए और प्रथम जी कार्यसूची दिखे अग्रसर और एदिनिया कार्यसूची तक यार इतने प्राक्तन छात्र समारोह अनुषित कर व्यापक आयोजन और मुहूर्त आम जी मूल तोरण से तोरण आनुष्ठानिक उद्बोधन करी दिखे अग्रसर आम पुनपटक तार मजल समा जा मुहूर्त जत्न करम गायन बयानक सकोए स्थानीय लोक सकोए सकोरणे कार्यसूची के धरी दिनजोरा कार्यसूची सको उपस्थित थी तार पुनपटिया दृश्य यह मुहूर्त आम देखा दी जत्न कर मूल जी तोरण तोरण उपस्थित और ये तोरण यह मुहूर्त आनुष्ठानिक उद्बोधन करतदिन प्रतिदिन गोष्ठी अध्यक्ष जयंत कुमार बरुवादेवे मैं यह मुहूर्त तार दृश्य देखाई और कब लगे आटे उल्लेखनीय कथ हूँ जो राजदीप जे हाथिया खुआ अंचलते उपजा ठाई हूँ डॉक्टर नगेन शइकिया गति के सको इतना एकत्रित और एकत्रित कार्यसूची पुनपटक सोम गई और दृश्य समूह आम संग्रह कर जत्न कर कब लगे एदिनिया कार्यसूची जीतु अनुषित प्राक्तन छात्र छात्री समारोह हाथिया खुआ उच्च माध्यमिक विद्यालय और सकोए आज दिनजोरा कार्यसूची आए मूल तोरण उन्मोचन कर पीछते इते जी दुर्णकान्त शइकिया अंचलटर एग महिला प्रतिमूर्ति उन्मोचन हम तार पीछते इतने प्रार्थना गृह उन्मोचन हम तार पीछते स्मृतिपन कार्यसूची आए आम पुनपटक दृश्य मजल समा जा जत्न कर ज्ञान पिपाशु दयादर्शी व्यक्तित्वर गराकीर अतीतर त्याग और अक्लान्त परिश्रमर फल बर्तमान आम भोग करिछो और अनागत भविष्य आदरणी जानव सेई सकल महान व्यक्तिर श्रीचरणत आम सर्वप्रथमे प्रणिपात जानाइछो बहु प्रतीक्षा तथा जल्पना कल्पनार अंत
আজি হাতিয়াখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত এক স্বৰ্ণীল ইতিহাস গঢ়াৰ মানসেৰে সমবেত হোৱা ৰাইজ আমি আমন্ত্ৰণ কৰি অনা বিশিষ্ট অতিথিবৃন্দ এই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা অহা আমাক সাহস দিবলৈ অহা শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকল আজিৰ এই অনুষ্ঠানটিত অতি উৎসাহেৰে সমবেত হোৱা এই বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল বৰ্তমান শিক্ষাৰত ছাত্ৰ ছাত্ৰীসকল প্ৰাক্তন ছাত্ৰ সমাৰোহ উদযাপন সমিতিৰ সভাপতি সম্পাদক তথা বিষয়ববীয়াসকল গায়ন বায়ন আৰু আয়তীসকল আহ্বায়ক মণ্ডলী আৰু সাংবাদিক বন্ধুসকল আৰু আমাৰ অতি আদৰৰ এই বিদ্যালয়ৰ উন্নয়নৰ বাবে বলিষ্ঠ অৱদান আগবঢ়োৱা দাতা পৰিয়ালবৰ্গ আৰু যাৰ হাতৰ পৰশত আমি এই সুন্দৰতাক প্ৰত্যক্ষ কৰিছোঁ সেই খনিকৰসকল জয় জয়তে আপোনালোক সকলোলৈকে এই প্ৰাক্তন ছাত্ৰ সমাৰোহৰ নিৰ্মাণ সমিতিৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু অভিনন্দন জনাইছোঁ আৰু আজিৰ এই অনুষ্ঠানৰ চতুৰ্থ কাৰ্যসূচী তথা বিদ্যালয়ৰ নৱনিৰ্মিত তোৰণ উন্মোচন কৰিবৰ বাবে আমি আগবাঢ়িছোঁ আমাৰ প্ৰাক্তন সভাপতি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ ডক্টৰ নগেন শইকীয়া ছাৰৰ প্ৰতি সহস্ৰ শ্ৰদ্ধা আৰু সন্মান জনাই এই বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ তথা তেওঁৰ ভতিজা শ্ৰী ৰন্টু শইকীয়াই এই তোৰণভাগ আগবঢ়াইছে। আমি এই বিদ্যালয়ৰ সমূহ প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে এই চেগতে ডক্টৰ নগেন শইকীয়া ছাৰক সেৱা আগবঢ়াইছোঁ আৰু ধন্যবাদ জনাইছোঁ আৰু তেওঁৰ উত্তৰোত্তৰ কাম সেৱা আগবঢ়াইছোঁ আৰু ধন্যবাদ জনাইছোঁ আৰু তেওঁৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু লগতে ৰন্টু শইকীয়া আৰু তেওঁৰ পৰিয়ালবৰ্গক আমি ধন্যবাদ জনাইছোঁ আৰু তেওঁৰ উত্তৰোত্তৰ কামনা কৰিছোঁ আৰু ইয়াৰ লগে লগেই এই তোৰণভাগ উন্মোচন কৰিবৰ বাবে আমি আমন্ত্ৰণ কৰি অনা আপোনালোকৰ সকলোৰে পৰিচিত অসমৰ সংবাদ জগতৰ এজন অক্লান্ত সৈনিক তথা স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ শ্ৰীযুত জয়ন্ত বৰুৱা ছাৰক উষ্ম আদৰণি জনাই তোৰণ উন্মোচন কাৰ্যসূচী সফল কৰিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু এই চেগতে দাতা পৰিয়াল উদযাপন সমিতি আৰু উদযাপন সমিতিৰ তৰফৰ পৰা আমি তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে শ্ৰীযুত তপন কুমাৰ শইকীয়াক অনুৰোধ জনাইছোঁ। আমি দৃশ্যসমূহ দেখুৱাই আছোঁ আৰু ইতিমধ্যে এই যি প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহত পুৱাৰ পতাকা উত্তোলনৰ কাৰ্যসূচী ইতিমধ্যে সমাপন হৈছে আৰু মূল তোৰণ এই মূল তোৰণভাগ উন্মোচন কৰিব গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত ডাঙৰীয়া গতিকে সকলো ইয়াত একত্ৰিত হৈছে আৰু দেখুৱাই আছোঁ যে স্বনামধন্য সাহিত্যিক ডক্টৰ নগেন শইকীয়া ছাৰো উপস্থিত হৈছে আৰু ইয়াতে বিশিষ্ট লোকসকল আছে আৰু স্থানীয় উপস্থিতিতে অধ্যক্ষ ডাঙৰীয়া আমাৰ এই মূল তোৰণভাগ উন্মোচন কৰিব। আমি পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাবলৈ এই মুহূৰ্তে যত্ন কৰিছোঁ। আমি কিছু এই যি মূল তোৰণভাগ উন্মোচন কৰাৰ যি ক্ষণ সেই ক্ষণত আমি উপস্থিত হৈছোঁ আৰু এই মুহূৰ্তত আমি পোনপটীয়া নিশ্চয় এই মুহূৰ্তত দেখুৱাই আছোঁ যি মূল যি তোৰণ আছে ডক্টৰ নগেন শইকীয়া তোৰণ যি হাতীয়াখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি মূল তোৰণ সেই তোৰণ উন্মোচন কৰিব আৰু যি প্ৰাৰম্ভিক যিখিনি কাম কাজ সেই কাম কাজ কৰিছে আৰু চব ইতিমধ্যে মই তাৰ দৃশ্য এই মুহূৰ্তত আমি ৰখি আছোঁ পোনপটীয়াকৈ স্থানীয় লোকসকলৰ উপস্থিতিত স্বাধীন প্ৰতিনিধি গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱা ডাঙৰীয়া তেওঁ এই যি মূল তোৰণভাগ উন্মোচন কৰিব। ইয়াৰ পিছতে কেইবাটাও কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহত তেওঁ তেখেত অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পিছতে মই পুনৰ কৈছোঁ যে যি এই অঞ্চলটোৰ এগৰাকী মহিৰু দূৰকান্ত শইকীয়াৰ প্ৰতিমূৰ্তি উন্মোচন আছে আৰু তাৰ আমি এই মুহূৰ্তত তাৰ পোনপটীয়া দৃশ্য এই মুহূৰ্তত দেখুৱাই আছোঁ। এই মূল তোৰণ যি কাৰ্যসূচী আছে সেই কাৰ্যসূচী সমাপন কৰিবলৈ কাৰণে আগবাঢ়িছে আৰু ইয়াৰ পিছতে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহটো অংশগ্ৰহণ কৰিব অধ্যক্ষ ডাঙৰীয়া আৰু সমান্তৰালভাৱে ইয়াত পিছতে কেইবাটাও যি কাৰ্যসূচী আছে তাতো অংশগ্ৰহণ কৰিব অধ্যক্ষগৰাকীয়ে আৰু মই পোনপটীয়া দৃশ্য এই মুহূৰ্তত আমি দৰ্শকসকলক দেখুৱাই আছোঁ যে হাতীয়াখোৱা এটা বৃহত্তৰ অঞ্চল আৰু এই অঞ্চলটোতেই জন্মগ্ৰহণ কৰিছে স্বনামধন্য সাহিত্যিক ডক্টৰ নগেন শইকীয়া ছাৰ। তেখেতো আজি দিনটোত এই শুভ মুহূৰ্তত শুভ দিনটোত আজি তেওঁ উপস্থিত হৈছেহি আৰু
এই অঞ্চলটোর যে আজি দিনটোর কারণে এটা বিশেষ দিন, কারণ আজি প্রাক্তন ছাত্রছাত্রী সমারোহ অনুষ্ঠিত হয়েছে মূল যখন শিক্ষার মন্দির বলে কয়, শিক্ষার মন্দিরত যে হাতিয়াখা উচ্চ মাধ্যমিক বিদ্যালয় আছে, আর তারপরে ইয়ার এই কেবাটাও কার্যসূচীর পিছত কার্যসূচীর প্রারম্ভিক যে কাম সেই কাম এটা সমাপন করবল আগবাইছে এয়া মই দেখুৱাই আছো। আমার স্বাধীন প্রতিদিন গোষ্ঠীর অধ্যক্ষ জয়ন্ত বড় ডাঙরিয়া মই ফোন করে গেছো, আর ইয়া স্বনামধন্য সাহিত্য উপস্থিতি স্বাধীন প্রতিনিধি অধ্যক্ষ মঙ্গলধ্বনিত উন্মোচন কার্যসূচী সমাপন হয়েছে। আমি কোনোটা দৃশ্য দেখাইছো স্বাধীন প্রতিদিন গোষ্ঠীর অধ্যক্ষ জয়ন্ত বড় ডাঙরিয়ায় এই কার্যসূচী সমাপন করেছে, আর সকলে এই যখন মূল তোরণ আছে এই মূল তোরণ অতিক্রম করে আগবাইছে। আমি পোনপটিয়া ইমিত দৃশ্য দেখাই আছো, এখন মূল ফলক আছে, এই ফলক ইতিমধ্যে ফলকের যে পোনপটিয়া আমি ইমিত দেখাই আছো গোলাঘাটের হাতিয়াখ অঞ্চলের স্বাধীন প্রতিনিধি গোষ্ঠীর অধ্যক্ষ ডাঙরিয়ায় এই মূল তোরণ উন্মোচন করার পিছত সকলে এটা এই মূল তোরণের দি বিদ্যালয় প্রাঙ্গণত প্রবেশ করেছে। মোটামুটি উন্মোচন করব, আর এই অঞ্চল তোমার পুনের কৈছে এই অঞ্চলটোর এগারী মহিরও সকল অনুষ্ঠান প্রতিষ্ঠানের জড়িত থাকা দূর্ণকান্ত শইকিয়ার যে দূর্ণকান্ত শইকিয়ার প্রতিমূর্তি আছে প্রতিমূর্তি উন্মোচন করব, আর স্বনামধন্য সাহিত্যিক ডক্টর নগেন শইকীয়া ডাঙরিয়ায় এই কার্যসূচী সমাপন করব। গতি সেই দৃশ্য আমি দেখাবল এই মুহূর্ত যত্ন করি। আমি সেই যে কার্যসূচী কার্যসূচী দিকে অগ্রসর হয়েছো রাজদ্বীপ, আমি কিছু এটা মুহূর্ত আগুয়া যাবলে আমি যত্ন করিম, আর পরিবেশ আমি দেখাই যে দূর্ণকান্ত শইকীয়া ডাঙরিয়ার যে প্রতিমূর্তি আছে প্রতিমূর্তি উন্মোচন করব কনগেন শইকীয়া স্যার। আমি তার মজলে এই মুহূর্তে সুমাই যাবলে যত্ন করছো, আর প্রাক্তন ছাত্র সমারোহর সৌজন্যত এয়া আধুনিক হাতিয়াখার রূপকার আজীবন শিক্ষাবর্তী সমাজ হিতহী দূর্ণকান্ত শইকীয়ার যে প্রতিমূর্তি আছে সেই প্রতিমূর্তি উন্মোচন করব। আমি সেই স্থানকে এই মুহূর্তে আগবাড়ি, আর আমি দেখাবলে যত্ন করছো যে ডক্টর নগেন শইকীয়া স্যারে এই কার্যসূচী সমাপন করব। আর মই পূর্বতেই কৈছো যে হাতিয়াখা অঞ্চলতে জন্মগ্রহণ করা ডক্টর নগেন শইকীয়া স্যার এয়া এই উপজা ঠাইত আই উপস্থিত হয়েছে, আর উপস্থিত হই যথেষ্ট এই মুহূর্ত আনন্দ আত্মহারা হয়েছে, আর আনফালে যে দূর্ণকান্ত শইকীয়া সময়ের টিকে চিনাকি মুখ প্রতিমূর্তি আছে প্রতিমূর্তি উন্মোচন করবে। আমি সেই যে কার্যসূচী আছে কার্যসূচীর মাজলে সুমাই যাবলে যত্ন করছো। এটা প্রথমে যে বন্তি প্রজ্বলন সেই বন্তি প্রজ্বলন কার্যসূচী সমাপন করব, আর ইয়াতে সহযোগ করেছে স্বাধীন প্রতিদিন গোষ্ঠীর অধ্যক্ষ জয়ন্ত বড়াদেবে। আমি পোনপটিয়াকে এই মুহূর্তে দেখাই আছো, আর কব লাগবে যে সকল ইয়াতে স্থানীয় লোক ইয়ার প্রাক্তন ছাত্র সকল বিভিন্ন স্থানেরপা ইয়াত উপস্থিত হয়েছে, আর সকলে আজি এটা এই হাতিয়াখা অঞ্চলের একটা শুভ দিন এটা ইয়ারপা একটা শুভ বার্তা দিবল যত্ন করেছে। আমি যুক্ত কার্যসূচী আছে কার্যসূচীসমূহ আমি দেখাবলে যত্ন করছি, আর ইয়ার পিছতে একটা প্রার্থনা গৃহ ইয়াতে মুক্তি করব, একটা পানির প্রকল্প আছে সেই প্রকল্পও ইয়াতে মুক্তি করব। গতি তারপরে শহীদবেদীত নতুনকে একটা শহীদবেদী ইয়াতে নির্মাণ করেছে, সেই শহীদবেদীও উন্মোচন হব। গতি তার প্রাক্ষণত যুক্ত কার্যসূচী আছে কার্যসূচীসমূহ ইয়াতে উন্মোচন করেছে, আর প্রাক্তন ছাত্র ছাত্রী সকলে যিসকলে ইয়াত শিক্ষা গ্রহণ করেছে তেওঁলোকে ইয়াত আহি অতীত রোমন্থন করব, তেওঁলোকৰ উদ্যোগতে আজি এই কার্যসূচী ইয়াতে হাতিয়াখোৱা উচ্চ মাধ্যমিক বিদ্যালয়ের প্রাঙ্গণের প্রায় কার্যসূচীর পরিবেশ দেখাই গেছো। প্রাক্তন ছাত্র ছাত্রীর সমারোহ আয়োজন করা হয়েছে, সেই সমারোহত উপস্থিত আছে বিশিষ্ট সাহিত্যিক ডক্টর নগেন শইকীয়া, তার সমান্তরালক সেই কার্যসূচীর সংগতি রাখি যে মুখ্য তোরণ উন্মোচন কার্যসূচী সেই তোরণ উন্মোচন করবর ইতিমধ্যে উপস্থিত হওয়া স্বাধীন প্রতিদিন গোষ্ঠীর অধ্যক্ষ জয়ন্ত বড়ুয়ায় কিছু সময় পূর্বে তোরণ উন্মোচন করেছে, আর আজি কার্যসূচী
आरम्भ हुए।